नमस्कार बंधुसकल आसाम अनलाइन हारथी चेनेल तोलै आपोनालोकक स्वागतम बंधुसकल आजि आमि आपोनालोकर बाबे लै आहिसो अत्यंत गुरुत्वपूर्ण बातरी एटा बंधुसकल केइ मुहूर्तमान आगते शिक्षामंत्री महोदय घोषणा करिसे नतुन शिक्षाबर्षर कथा नतुन शिक्षाबर्ष हब एप्रिलৰ পৰা মার্চলৈ এই সম্পৰ্কে বিতং তথ্য লৈ আহিছো এই ভিডিঅটোত গটিকে আপোনালোকে ভিডিঅটো সম্পূৰ্ণকৈ চাওক আৰু এনে ধৰণৰ বাতৰিবোৰ যাতে আপোনালোকে পোনপ্ৰথমতে পায় তাৰ কাৰণে আমাৰ চেনেলটো সাবস্ক্রাইব কৰক দিন আগতে অসমৰ বিভিন্ন জনৰ পৰা নতুন শিক্ষাবৰ্ষ সম্পৰ্কে পৰামৰ্শ বিচৰা হৈছিল আৰু সেই মৰমে 29 জুন 2020 অৰ্থাৎ আজি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰি যে পূৰ্বাপৰ প্ৰচলিত শিক্ষাবৰ্ষ সলনি কৰি নতুন শিক্ষাবৰ্ষ ধাৰ্য কৰা হ'ব আৰু এই সিদ্ধান্ত আমাৰ মাননীয় শিক্ষামন্ত্রী মহোদয়ে তেওঁ টুইটাৰ একাউণ্টত আজি কেই মুহূৰ্তমান আগতে টুইট যোগে ঘোষণা কৰিছে বন্ধুসকল অহা বছৰৰ পৰা শিক্ষাবৰ্ষ আৰম্ভ হ'ব এপ্ৰিলৰ পৰা মাৰ্চলৈ তেওঁ টুইটত দুটা টুইট কৰিছে আৰু প্ৰথমটো টুইটত তেওঁ কৈছে যে কোভিড-19ৰ সাম্প্ৰতিক পৰিস্থিতিত 15 মাৰ্চৰ পৰা বিদ্যালয়সমূহ বন্ধ আছে গতিকে এই বিয়ৰ হৈতে মোকাবিলা কৰিবলৈ শিক্ষামন্ত্রী মহোদয়ে আজি কেবিনেটত সিদ্ধান্ত লৈ নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব আৰু এই শিক্ষাবৰ্ষ হ'ব 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ হয় বন্ধুসকল আপোনালোকে ঠিকেই শুনিছে আগৰ শিক্ষাবৰ্ষৰ সলনি নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ শিক্ষামন্ত্ৰী মহোদয়ে আৰু কৈছে যে বৰ্তমানৰ একাডেমিক ছেছনটো 31 মাৰ্চ 2021 পৰ্যন্ত চলিব আৰু প্ৰত্যেক ক্লাছৰেই একাডেমিক কেলেণ্ডাৰ পৰিৱেশ আৰু পৰিস্থিতি অনুযায়ী কৰ্তৃপক্ষই সিদ্ধান্ত ল'ব গতিকে বন্ধুসকল পূৰ্বাপৰ প্ৰচলিত জানুৱাৰীৰ পৰা ডিচেম্বৰলৈ যি শিক্ষাবৰ্ষ আছিল সেয়া সলনি হ'ল আৰু নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব এপ্ৰিলৰ পৰা মাৰ্চলৈকে আমি আশা কৰোঁ এই নতুন শিক্ষাবৰ্ষই আমালৈ কঢ়িয়াই আনিব নতুন আশাৰ দিগন্ত বন্ধুসকল যদি ভিডিঅটো চাই ভাল পাইছে তেনেহলে এটি লাইক কৰি দিব আৰু এনে ধৰণৰ খবৰবোৰ সময়মতে পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব ধন্যবাদ।